Hello dear students, so welcome back to my channel. So tumalokor last video moi explain korisilu Flamingo book or first chapter, that is the last lesson. So ami stop korisilu page number 5 ot. Ete ami start koribo lagibo second paragraph. So ami kot stop korisilu je amar friends realize কৰিলে যে এম হেমেল কিয় হিদনাখন এই কাপোৰযোৰ পিন্ধি আহিছিল কাৰণ এম হেমেল হিদনাখনৰ ক্লাছটো মেমৰেবল বনাব বিচাৰিছিল আৰু লাষ্ট ক্লাছটো বহুত বেছি লাষ্ট ক্লাছ আছিল যেহেতু এটুক অনাৰ মানে কৰিব বিচাৰিছিল আৰু ভিলেজাৰ্ছবোৰ কিয় আহিছিল কাৰণ ভিলেজাৰ্ছবোৰ সৰি ফিল কৰি আছিল যে ইহতে কিয় স্কুলত যোৱা নাছিল বা টাইমত কিয় পঢ়া নাছিল কিয় এনেকৈ ইহতে মাজতে মানে পঢ়া বাদ দিছিলে তো আজি এনেকুৱা ধৰণৰ এটা মানে পৰিস্থিতি আহি গৈছে আৰু তাৰ উপৰিও ভিলেজাৰ্ছবোৰ কিয় আহিছিলে যে এম হেমেলে কিয়তে ৰেসপেক্ট পে কৰিব আহিছিল বা থ্যাংক কৰিব আহিছিলে বা গ্ৰেটিটিউড শো কৰিব আহিছিলে কাৰণ এম হেমেল যোৱা 40টা বছৰৰ পৰা স্কুলটোত এটা ফেইথফুল সাৰ্ভিস দি আছিল ওকে আৰু ইহতে সেই কান্ট্ৰিটোৰ প্ৰতি ৰেসপেক্ট দেখাব আহিছিল যোনটো কান্ট্ৰি আৰু অহাকালিৰ পৰা ইহতৰ হৈ নাথাকিব So এইবোৰ যেটা ভাবি আছিল তেতিয়া কি শুনা পালে while I was thinking of all this I heard my name called. It was my turn to recite. What would I not have given to be able to say that dreadful rule for the participles all through, very loud and clear and without one mistake? But I got mixed up on the first words and stood there holding on to my desk, my heart beating and not daring to look up. So yate ki koise যে তেতিয়া মই শুনা পালো ফ্ৰেন্ডছৰ নামটো মাতা শুনিছিলে কাৰণ এতিয়া ফ্ৰেন্ডছৰ টাৰ্ন আছিলে ৰুলছ ফৰ পাৰ্টিসিপলছ টু ৰিসাইট কৰিব কাৰণে তো এতিয়া ফ্ৰেন্ডছ ভাবি আছে কাশ মই যদি বিনা কোনো ভুল কৰাকে জোৰকে উইদাউট এনি মিস্টেক উইদাউট একদম ফ্লুয়েন্সি লৈ বহুত ভালকে ক'ব পাৰিলো হয় আজি ৰুলছ ফৰ পাৰ্টিসিপলছ খিনি অলপ যদি মোৰ ভুল নহল হয় বাট যেহেতু ফ্ৰেন্ডছ পঢ়ি আহা নাছিলে হি ফাৰ্ষ্ট ৱৰ্ডতে মিক্সড আপ হৈ গৈছিলে আৰু হি বহুত বেছি ভয় খাই আছিল নিজৰ মূৰটো উঠাব পৰা নাছিলে লাজতে আৰু হি সাহস পোৱা নাছিলে কেনেকে মুখখন উঠাই এম হেমেলৰ ফালে চাব যে আজি লাষ্ট লেসন আজি মই ভালকৈ অলপ ক'ব নোৱাৰিলো পঢ়িব নোৱাৰিলো কালিৰ পৰা নোৱাৰিমে কালিৰ পৰা নাপামে এইবোৰ ক্লাছ কালিৰ পৰা তো ফ্ৰেঞ্চ ক্লাছে নাপাব তো হি মানে বহুত বেছি লাজ পাই আছিল আৰু একদম সাহস পোৱা নাছিল যে মুটো উঠাই কেনেকে এম হেমেলক ফেস কৰে I heard M Hamel say to me, I once called you little friends, you must feel bad enough. See how it is. Every day we have said to ourselves, bah, I have plenty of time. I'll learn it tomorrow. And now you see where we have come out. Ah, that's the great trouble with Elsie's. She puts off learning till tomorrow. Now those fellows out there will have the right to say to you, how is it? You pretend to be Frenchmen and yet you can neither speak nor write your own language, but you are not the worst poor little friends. We have all a great deal to reproach ourselves with. So কি কৈছে ইয়াৰ যে তেতিয়া মানে ফ্ৰেন্ডছে শুনিলে এম হেমেলে তাক মাতি কি ক'লে যে ফ্ৰেন্ডছ মই তোমাক স্কুল নকৰো মই তোমাক গালি নিদিও কাৰণ তোমাক অলৰেডি বহুত বেয়া লাগি আছে ইয়াৰ ওপৰত মই তোমাক গালি দি আৰু বেয়া ফিল কৰাব বিচৰা নাই কাৰণ চোৱা নাই এইটো মানে আমি নিজকে সদায় কওঁ এটো এম হেমেল ফ্ৰেন্ডছক বুজাইছিল স্বামী নিজকে সদায় কওঁ যে আমাৰ হাতত বহুত বেছি টাইম আছে কালিৰ পৰা ষ্টাৰ্ট কৰিম কালিৰ পৰা পঢ়িম কালিৰ পৰা এইটো কৰিম কালিৰ পৰা সেইটো কৰিম আমি নিজকে সদায় কওঁ যে সব বস্তু কালিৰ পৰা ষ্টাৰ্ট কৰিম কিন্তু এই কালি কৰোতে আজি কেনেকুৱা টাইম আহি গৈছে স্বা আৰু কি কৈছে আমাৰ হাতত বহুত প্লেন্টি টাইম আছে কালিৰ পৰা পঢ়িম না কালিৰ পৰা সব কৰিম সো এইবোৰ বস্তু আমি নিজকে সদায় কৈ থাকো এইবোৰ কথা বাট স্বা আজি এনেকুৱা ধৰণৰ এটা প্ৰবলেমত আহি পৰিছো তো এলসিছৰ প্ৰবলেমে হৈছে এটো যে এলসিছ নিজৰ মানে বস্তু নিজৰ লাৰ্নিং খিনি অহাকালিৰ কাৰণে সদায় থৈ দিয়ে টুমৰৰ কাৰণে থৈ দিয়ে তো এলসিছৰ মেইন প্ৰবলেম বুলি কৈছে যে এলসিছৰ মানুহৰ মেইন প্ৰবলেম হৈছে যে এলসিছৰ মানুহৰ সব বস্তু কালিৰ কাৰণে থৈ দিয়ে কালিৰ পৰা পঢ়িম সেইতিয়া যোনবোৰ মানুহ আমাৰ ওপৰত ৰুল কৰিব মানে জাৰ্মানছবোৰ বা প্ৰাছিয়ানছবোৰ আমাৰ ওপৰত যে ইহতে ৰুল কৰিব ষ্টাৰ্ট কৰিব ইহতে কিমান ইজিলি কৈ দিব যে তোমালোকে বলে ফ্ৰেঞ্চমেন হয় তোমালোকে বলে ফ্ৰেঞ্চ হয় ফ্ৰেঞ্চ পিপল হয় না নিজে তোমালোকে ভালকে পঢ়িব জানা না ভালকে লিখিব জানা আৰু চান্সটো কোনে দি আছে আমাক আমি চান্সটো ইহতক দিলো কাৰণ আমি নিজৰ ভাষা নিজৰ কিটো আমি ভালকে পঢ়া নাছিলো তো চান্সটো আমি হে দিছো সো ইহতে কি ক'ব যে তোমালোকে দেখোন প্ৰিটেন্ড কৰি আছে তোমালোকে ফ্ৰেঞ্চমেন হয় তোমালোকে না নিজৰ ভাষা ভালকে ক'ব পাৰা না লিখিব পাৰা ওকে সো এইবোৰ কথা ক'ব কাৰণে চান্স কোনে দি আছে ইহতক আমি চান্স দি আছো তো এম হেমেল ইমান ধুনীয়াকে ফ্ৰেন্ডছক বুজাইছে আৰু কি কৈছে ইয়াত তুমি অকলে দায়ী নহয় আজি যি হৈ আছে তুমি নিজকে অকল ব্লেম নকৰিবা আমি ইয়াত সবে কবত নহলে কবত ৰেসপন্সিবল আছো
Your parents were not anxious enough to have you learn. They preferred to put you to work on a farm or at the mills so as to have a little more money. And I have been to blame also. Have I not often sent you to water my flowers instead of learning your lessons? And when I wanted to go fishing, did I not just give you a holiday? So ki goise yate je tumar parents friends tumar parents to prefer korisile schoolot no pothai tuma kunba millot nole factory mane pothaisile jate alman toka income uparjon koribo para aru family help koribo para tumar parents tumar schoolot no pothuat ke millot kam koratu he besi prefer korisile aru moi to dai hoy karon moi kio dai hoy nije mhml ki koise karon moi to dai hoy karon moi tumaloko ketiaba mane mur gardenot pani dibo pothai disol ar ketiaba jodi moi fishing koribo mon asil to moi mane direct tumaloko holiday di disilo to dai to moi kobat nole kobat moyo hoy okay then from one thing to another Hamel went on to talk of the French language saying that it was the most beautiful language in the world, the clearest, the most logical, that we must guard it among us and never forget it. So ki koise tar pisot amar Hamel start korile yoto pohabo karne to Hamel start korile ki di Hamel French language er kotha kobo start korile je according to Hamel French language sobotke prithibir bhitorot sobotke clearest, logical aru beautiful language asile je ami tu nijor majot guard kori rakhibo lage aru mane ami preserve kori rakhibo lage aru ketio pahoribo na lage ede kio pahoribo na lage kio koise swa because when a people are enslaved as long as they hold fast to their language it is as if they had the key to their prison karon ejon manuhok jetia bondi kori rakha hoy ba mane kobat nale dhara confine kori rakha hoy to hei manuhor bhasha tuye tar hei prisoner sabi hisabe serve kore okay eta moi kun hoy moi first dot Assamese hoy okay মোৰ পৰিচয় কি মই অসমীয়া হয় মই অসমৰ হয় তো এই মোৰ ভাষাটো মোৰ সাবি হয় না নাই মই কবাত গৈ মানে ফাসি গলো কবাত মই প্ৰবলেমত পৰিছো তো মই যেতিয়া মই কম যে মই অসমৰ হয় মই অসমৰ ছোৱালী হয় মই অসমৰ হয় মোক আপোনালোকে হেল্প কৰক তো ডেফিনেটলি মোৰ ভাষাটোৱে মোৰ মানে সাবি হিচাপে প্ৰিজনাৰ সাবি হিচাপে সাৰ্ভ কৰি আছে তো কি কৈছে যেতিয়া আমি মানুহবোৰ যেতিয়া কবাত বন্দী হৈ যাও তেতিয়া আমাৰ ভাষাটোৱে আমাৰ হেই জেলৰ পৰা বা হেই প্ৰিজনাৰ পৰা সাবি হিচাপে কাম কৰে তো দেন হি opened a grammar and read us our lesson. I was amazed to see how well I understood it. All he said seemed so easy. I think too that I had never listened so carefully and that he had never explained everything with so much patience. It seemed almost as if the poor man wanted to give us all he knew before going away and to put it all into our heads at one stroke. Aru yate ki koise tar pisot amar Hamel ki koile grammar uliai lola aru grammar yotok explain koribo start korile to indakon friends ekdom mane asorit paise amazed hoi goise je aji moi sob buji pai asu Hamel ji bujai ase moi sob buji pai asu to Hamel sagi man bhalke keteo bujuai nasil aru sagi moi keteo enege man monojogere keteo hunai nasilo ba Hamel iman patience dhorjo hohokare keteo class 2 korai nasile hei kane sagi agor class bur moi buji poa nasilo aji class 2 man bhalke moi buji pai asu to Hamel eneke pohai asile as if mane hi eta jhatka je kone eta stroke gutei khini tar French er upor jekhini knowledge ase gutei khini student ok di jabo bisarise je tumaloke lua ji ase mur bhitorot tenukwa lagisil je hi iman bhalke pohai asile যে গুটেই নলেজ তাৰ ফ্ৰেঞ্চৰ ওপৰত যিখিনি নলেজ আছিল গুটেই ষ্টুডেন্টক দি যাব বিচাৰিছিল after the running we had a lesson in writing that day Hamel had new copies for us written in beautiful round hand France Alsace they looked like little flags floating everywhere in the schoolroom hung from the rod at the top of our desk acha ki koise yate grammar pisot yotok mane writing hikabo start korile Hamel aru Hamel hindakon ki loi ahisile tar logot kisuman pages anisile aru pages ut ki likha asile France Alsace likha asile tar mane ki nation to naam aru mane district to naam dia asile to ki goise France Alsace buli likha asile aru ei page bur kot hang korisile yote he khirikir rodot koa benchor uporot deskor uporot mane ki kori rakha aru pages bur eneke uri asile as if national flag janeke uri thake na hoy flags bur janeke float kori thake thik teneke uri asile You ought to have seen how everyone set to work and how quiet it was. The only sound was the scratching of the pens over the paper. Aru ki koise imane bese classroom to chupchap asile je sobe kamot lagi asile aru classroomot okol eta sound e huna goi asile aru etu sound ki asile scratching sound of the pen over the paper. Eta mane jete eta page ot ami likha hoy eta
কলমৰ এটা সাউন্ড আছে নহয় পেনৰ এটা সাউন্ড আছে লিখাৰ যোনটো এটা সাউন্ড ওকে সেই স্ক্ৰেচিং সাউন্ডটো মাত্ৰ গোটেই ক্লাছৰুমটোত শুনা গৈছিলে once some beetles flew in but nobody paid any attention to them not even the littlest ones who walked right on threshing their fish hooks as if that was French too on the roof the pigeon cooed very low and I thought to myself will they make them sing in German even the pigeons so কি কৈছে কি হুমাই আহিলে কিছুমান পোক পৰুৱা হুমাই আহিছিলে বিটলছ হুমাই আহিছিলে আৰু সেই বিটলছক কোনেও এটেনশন দিয়া নাছিলে নট ইভেন দ্য লিটলেষ্ট ওয়ান সৰুৰা লৰা ছোৱালী বুৰো এটেনশন দিয়া নাছিলে সো মানে সবেই ইমান মনোযোগৰে ক্লাছটো কৰি আছিল বা মনোযোগৰে ক্লাছটো শুনি আছিল কোনেও এটেনশন দিয়া নাছিলে কোনেও মানে শুনাই নাছিল যে কিবা এটা পোক পৰুৱা ভিতৰত হুমাই আহিছে ভয় খাব লাগিব বা কামুৰি দিব পাৰে বা বাইট কৰিব পাৰে আমি অলপমান কেয়াৰফুল থাকিব লাগিব কোনেও ভয় খোৱা নাই কোনেও চিঞৰ বাখৰ কৰা নাই চুপচাপ সবে নিজৰ কামটো কৰি আছিল এতিয়া মানে রুফৰ ওপৰত ওকে যোনটো রুফ হয় মানে রুমৰ যোনটো রুফ আছিল রুফত কিছুমান পিজন আছিল কিছুমান পাৰো কুকু কৰি আছিল পিজন কুকু কৰি আছিল এটা ফ্ৰেন্স নিজকে কোৱেশ্চন কৰি আছে এটা প্ৰাচিয়ানছ বুৰে বা জাৰ্মানছ বুৰে আমাৰ ওপৰত যেনবা ইহঁতে ৰুল কৰিব ষ্টাৰ্ট কৰিব জোৰ জবস্তি আমাক যেনবা মানে আমাৰ ওপৰত ইম্পোজ কৰিব ষ্টাৰ্ট কৰিব ইহঁতৰ ৰুলছ বা ইহঁতৰ পাৱাৰ তো ইহঁতে মানে পাৰোকেটা কেনেকৈ ফোৰ্স কৰিব যে তহতে জাৰ্মানত কুকু কৰ পাৰোকেটা তো ইন্ডিপেন্ডেন্ট হয় ওকে ইহঁতৰ কাৰ লগত কোনো দুশ্মনী নাই কাৰ লগত কোনো হিংসা নাই তো পাৰোকেটা কেনেকৈ মানে ইহঁতে জোৰ জবস্তি কৰিব যে তহতে ফ্ৰেঞ্চৰ হয় যদিও তহতে ফ্ৰেঞ্চত কুকু নকৰিব তহতে জাৰ্মানত কুকু কৰ এইটো কৰিব পাৰিব জানো তো এইটো ফ্ৰেঞ্চ নিজকে মানে নিজে নিজে ভাবি আছিল Whenever I looked up from my writing, I saw Hamel sitting motionless in his chair and gazing first at one thing, then at another, as if he wanted to fix in his mind just how everything looked in that little schoolroom. Fancy, for 40 years he had been there in the same place with his garden outside the window and his class in front of him, just like that. So, ki koise jetia writing or por amar friends অলমান মুৰটো উঠাই চালে তেতিয়া কি দেখা পালে হেমেল নিজৰ চেয়াৰত মোশনলেস হৈ বহি এটাৰ পিছত মানে এটা মানে গোটেই ক্লাছৰুমত যি আছিলে মানে একে থিৰে চাই আছে ওকে আৰু হি এনেকে চাই আছিল এজ ইফ গোটেই লাইফ টাইমৰ কাৰণে হি মেমৰিজখিনি সেভ কৰিব বিচাৰিছিল কাৰণ যোৱা 40টা বছৰৰ পৰা হি স্কুলটোত কাম কৰি আছে গোটেই স্কুলটো তাৰ ঘৰতকে মানে ঘৰৰ নিচিনা সো ঘৰৰ নিচিনা আছিল তো তাই কিমান বেয়া লাগিব যে 40টা বছৰ যত মই থাকিলো যত কাম কৰিলো সেই ঠাইটো মই সডনলি এৰি যাব লাগিব সব বস্তু নিজে হাতে দি গঢ়া আছিল ফ্ৰেন্ডস মানে হেমেলৰ সো সব বস্তু সব ঠিকই আছে অকল চেঞ্জ কি হৈছিল only the desk and benches had been worn smooth and the walnut trees in the garden were taller and the hopvine that he had planted himself twined about the windows to the roof আৰু কি কৈছে only change কি হৈছিল bench আৰু desks বোৰ যোনবোৰ ফাৰ্ষ্টত অলমান ৰাফ আছিল এতিয়া ইমান বেচ পাৰ হৈ গৈছে 40টা বছৰ পৰা কাম মানে লৰাছৰি পঢ়ি আছে পাই টাচ পাই অলমান স্মুথ হৈ গৈছে বেঞ্চ আৰু ডেস্কবোৰ স্মুথ হৈ গৈছিল আৰু কি কৈছে যে ওয়ালনাট ট্ৰিজ ৰুই দিছিলে তো ওয়ালনাট ট্ৰিজ আগত মানে বহুত এতিয়া আগতকে বহুত বেছি মানে দীঘল হৈ গৈছে টল হৈ গৈছে আৰু হোপভাইন যোনটো ৰুইছিলে হোপভাইন এটা প্লান্ট এটা আছিল ৰুইছিলে সেই প্লান্টটো আগত খিৰিকীলৈকে আছিল এতিয়া ৰুফ পাৰ হৈ গৈছে তো চেঞ্জেছ মাত্ৰ এখিনিয়ে হৈছে ওকে বাকি সব আগৰ নিচিনা আছে how it must have broken his heart to leave it all poor man to hear his sister moving about in the room above packing their trunks for they must leave the country next day so the friends bhabi ase amar hemelor pain to se hemelor sage kiman beshi kosto hoy ase je tar sister uporot mane trunks pack kori ase je kali hote thai to eri gusi jabo lagibo karon kali notun master ahibo to kali hote thai to eri mane ekebare thai to eri gusi jabo lagibo to kiman sage beya lagi ase hemelor mane kiman heart break hoy ase etu manje kali pore hote country to eri gusi jabo lagibo but he had the courage to hear every lesson to the very last কিন্তু হেমেলৰ এখিনি মানে কাৰেজ আছিল যে হি সবৰে লাষ্ট লৈকে ৰিসাইটেশন শুনিছিলে সবে মানে পঢ়াখিনি মানে ইমান মানে কাৰেজ আছিল যে হি লাষ্ট লৈকে ক্লাছটো শুনিছিলে সবে পঢ়ালৈকে ক্লাছটো শুনিছিলে আৰু ৰাইটিংৰ পিছত হেমেল লৰাছৱালিক মানে হিষ্ট্ৰী লেসন্স দিলে ওকে হিষ্ট্ৰীৰ ওপৰত যতক পঢ়াইছিল আৰু বেবিজবোৰ তাৰ পিছত কি চেণ্ট কৰিব ষ্টাৰ্ট কৰিলে বেবিজবোৰ বা বে বি বো বু মানে চেণ্ট কৰিব ষ্টাৰ্ট কৰিলে বা বে বি বো বু কি হয় এটো ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ ভাৱেল হয় ওকে তো এইটো তোমালোকে বা বে বি বো বু কেনেকৈ মনত ৰাখিবা এ ই আই ও ইউ টু বহাই দি আগত তোমালোকে বাস বি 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 বহাই গলে হৈ গল এটা সিম্পল ট্ৰিক হয় ওকে so down there at the back of the room old Hauser had put on his spectacles and holding his primer in both hands spelled the
letters with them আৰু মানে লাষ্টৰ ফালে যে হাউজাৰ বহি আছিল প্ৰাইমাৰ এটা বুক লৈ আহিছিল তো ওল্ড হাউজাৰ কি কৰিলে ল'ৰা ছোৱালীৰ লগত ওল্ড হাউজাৰে একেলগে পঢ়িব ষ্টাৰ্ট কৰিলে বা বেবু বিবু যে পঢ়ি আছিল বাচ্চা ল'ৰা ছোৱালীবোৰ সেইবোৰ মানে ইহঁতৰ লগত আমাৰ ওল্ড হাউজাৰে পঢ়িব ষ্টাৰ্ট কৰিলে you could see that he too was crying আৰু ওল্ড হাউজাৰে ইহঁতৰ লগত কান্দি আছিল his voice trembled with emotion and it was funny to hear him that we all wanted to laugh and cry so কি কৈছে আৰু তাৰ মাতটো মানে ইমান ভাঙি গৈছিল ইমান ইমোশনাল হৈ গৈছিল ওল্ড হাউজাৰে যে তাৰ যেনেকৈ কান্দি আছিল বা যেনেকৈ পঢ়ি আছিল সেইটো শুনি সিহঁতেও মানে হাঁহিব নে কান্দিব বুজি পোৱা নাছিল সিহঁতৰ হাঁহাও ওলাই আছিল আৰু হাঁহিও ওলাই আছিল আৰু সিহঁতৰ মানে চকু পানীও ওলাই আছিল how well I remembered it that last lesson so কি কৈছে মই ইমান ভালকৈ আজি বুজি পাইছোঁ নহয় লাষ্ট লেচনটো তাৰ মানে কি ইমান মনোযোগেৰে আজি ফ্ৰেণ্ডছ ক্লাছ কৰিছে যে সি মানে ষ্টাৰ্টিঙৰ পৰা লাষ্টলৈকে বহুত ভালকৈ বুজি পাইছিলে all at once the church clock struck 12 তো চাৰ্চত এতিয়া চাৰ্চৰ যেটো ঘড়ী আছিল হেতু 12টা বাজিলে স্ট্ৰাক কৰিলে then the angelus at the same moment the trumpets of Prussians returning from drill sounded under our windows so কি কৈছে তাৰ পিছত Prussians বোৰ যে ড্ৰিল কৰি আছিল সমিলৰ পিছফালে ইহঁতৰ মানে ড্ৰিল কৰা বন্ধ কৰি ইহঁতৰ যেটো ট্ৰাম্পেটছ আছিল হেতু বজাই দিলে কাৰণ ইহঁতে এতিয়া টাইম টু সাগে হি হৈছে তেনুকা ইন্ডিকেট কৰি মানে হতে ড্ৰাম জুনটো আছিল বজাই দিলে বাট MML stood up very pale in his chair I never saw him look so tall আৰু MML কি কৰিলে MML নিজৰ চেয়াৰত থিয় হলে আৰু একদম খেতা পৰি গৈছিল MML ৰ কালাৰ শুনাৰ লগে লগে যে ট্ৰাম্পেটছ মানে বজাই আছে প্ৰাছিয়ান সোলজাৰ্ছ বুৰে লগে লগে MML ৰ কালাৰ জুনটো আছিল একদম খেতা পৰি গৈছিল আৰু MML থিয় হলে চেয়াৰত থিয় হলে আৰু কি কৰিলে I never saw him look so tall আৰু ফ্ৰেন্ডছ কি কৈছে মই MML যে ইমান দীঘল ইমান এনেকুৱা দেখাত মই কেতিয়াও নোটিস কৰা নাছিলো তাৰ মানে কি MML যে কালিৰ পৰা নাথাকিব হেতু বস্তু মানে ফ্ৰেন্ডছক মানে এটো বুজাইছে ফ্ৰেন্ডছক এটো ৰিয়েলাইজ কৰিছে যে আজি MML ক্লাছ টাইমৰ কাৰণে লগ পাইছো তা আজি ভালকে চাই ল কালিৰ পৰা তাকো চাব নোৱাৰিম কালিৰ পৰা বেলেগ টিচাৰ আহিব কেনেকুৱা ধৰণৰ বা টিচাৰ আহিব সো ইন্দাখন ভালকে নোটিস কৰিছিল ভালকে অবজাৰ্ভ কৰিছিল সো কি কৈছে MML ইমান এনেকুৱা দীঘল মই কেতিয়াও নোটিস কৰা নাছিলো My friends said but something choked him he could not go on so MML কি কৰিলে my friends college classroom কি কৰিলে my friends এবাৰ I কৈছে আকৌ এবাৰ I কৈছে I but কিবা এটা আছে যে MML ক ৰখাই দিছে চোক কৰাই দিছে ওকে এটা চোকিং মানে কি যেটা বহুত বেছি ইমোশনাল হও আমি বা কান্দু আমাক এনেকুৱা লাগে যে ইমানে বেছি কান্দি মানে ইমোশনাল হৈ গৈছে যে ইয়াতে কিবা এটা আছে যে আমাক ৰখাই দিছে মাতটো মাতিব দিয়া নাই হয় সো হেতু মানে হেতুৰ কাৰণে আমি তাক চোকিং বুলি কোৱা হয় সো কি কৈছে যে MML মানে কিবা এটা আছে যে তাক মানে চোক কৰাই দিছে আৰু MML কন্টিনিউ ক'ব নোৱাৰিলে তেতিয়া MML কি কৰিলে then he turned to the blackboard took a piece of chalk and bearing on with all his might he wrote as large as he could wive love friends so কি কৈছে তেতিয়া MML blackboard ফালে টাৰ্ন কৰিলে এটা চকৰ পিস ললে আৰু যিমান ডাঙৰকে পাৰিছিল blackboard লিখিবৰ কাৰণে কিমান ডাঙৰকে লিখিছিল আৰু তাতে কি লিখিছিল wive love friends now wive love friends means long live friends okay then he stopped and leaned his head against the wall and without a word he made a gesture to us with his hand so MML লিখাৰ পিছত কি কৰিলে পিছত ষ্টপ কৰিলে আৰু ওয়ালত এনেকে লিন কৰি দিলে আৰু একো ক'ব নোৱাৰিলে he made a gesture to us with his hand school is dismissed you may go now you may go so কি কৈছে MML তাৰ মানে একদম লিন কৰি একো নামাতি অঙ্গি ভঙ্গিৰ দ্বাৰা কি কৰিলে যে স্কুল এতিয়া শেষ তোমালোকে যাব পাৰা ওকে সো ইয়াতে তোমালোকৰ লাষ্ট লেসনৰ এন্ডিং হয় যোনটো নেকি তোমালোকৰ বুকৰ ফাৰ্স্ট লেসন হয় লাষ্ট লেসন নহয় সো কিমানলৈকে বুজি পালা কত কি প্ৰবলেম আছে মোক জনাবা সো স্টোৰীটো বহুত বেছি ধুনিয়া হয় এটো সব ষ্টুডেন্টৰ লগতে প্ৰায় মিলে কাৰণ ষ্টুডেন্টবোৰ সদায় কোন আমি ময়ো কৰিছিলো যেতিয়া ষ্টুডেন্ট আছিলো যে বহুত টাইম আছে কালিৰ পৰা পঢ়িব ষ্টাৰ্ট কৰিম বাট কালি কৰোতে এক্সাম যেতিয়া সন্মুখত আহি যায় তেতিয়া আমি ফিল কৰো যে হাতত টাইম নে কি পঢ়িম কি নপঢ়িম আৰু তেতিয়া এনেকুৱা হয় না যে এক্সামৰ আগৰতিত সব বুজি পাই আছা তেতিয়া ফিল হয় যে কাশ মই আগৰ পৰা যদি পঢ়া ষ্টাৰ্ট কৰিলো হয় আজি ইমান মানে কষ্ট নহল হয় বা ইমান প্ৰেছাৰ নাপালো হয়
কিন্তু যেহেতু আমি এইটো আগৰ পৰা নকৰোঁ বাট তোমালোকে আশা কৰোঁ আগৰ পৰাই পঢ়িবা যাতে এক্সামৰ আগত গৈ তোমালোকে বহুত প্ৰেছাৰাইজ ফিল নকৰা সো আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে তোমালোকৰ বুজি পাইছা আৰু কিমান দূৰলৈকে বুজি পালা কেনেকুৱা লাগিল মোক জনাবা কমেণ্ট কৰিবা আৰু ইয়েছ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু কমেণ্ট কৰি জনাবা মোক আৰু চেনেলটো পাৰিলে সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ সো মাচ থ্যাংক ইউ